গুৱাহাটী মহানগৰীৰ পৰা সন্ধানহীন দুই যুৱতী মোবাইল লোকেশ্যন ট্ৰেছ কৰি আলিপুৰ দুৱাৰত দুয়ো যুৱতীৰ অৱস্থিতিত তথ্য লাভ আৰক্ষীৰ শনিবাৰে নিশাৰ পৰাই সন্ধানহীন হৈ আছে দুয়োগৰাকী যুৱতী আজি ঘোষণা হ'ব কংগ্ৰেছৰ তৃতীয়খন প্ৰাৰ্থী তালিকা সৰ্বভাৰতীয় এইখন তালিকাতেই নাম প্ৰকাশ হ'ব লখিমপুৰৰ প্ৰাৰ্থীৰ দৌৰত প্ৰাৰ্থিত্ব দৌৰত ৰাণী নৰহ উদয় শংকৰ হাজৰিকাৰ নাম বন্ধ কৰা কিশোৰীক যৌন নিৰ্যাতন চলাই গ্ৰেপ্তাৰ উপ আৰক্ষী অধীক্ষক ডি এছ পি কিৰণ নাথক গ্ৰেপ্তাৰ গোলাঘাট আৰক্ষীৰ যৌন নিৰ্যাতনৰ বিৰুদ্ধে শূন্য সহনশীল নীতি লোৱা বুলি এক যোগে সকীয়ালে ডি জি পিত পুনৰ বহিঃৰাজ্যত সন্ধানহীন অসমৰ যুৱক সাতদিন ধৰি সন্ধানহীন হৈ আছে কৰ্মসংস্থাপনৰ বাবে যোৱা মৰিয়নিৰ চাৱনা ভূমি জোৰফে বিকি নামৰ যুৱকজন তামিলনাডুলৈ ৰেলেৰে গৈ থকা অৱস্থাত পশ্চিমবংগৰ পুৰুলীয়া ৰেল ষ্টেচনৰ পৰাই সন্ধান নাই চাৱনা ভূমিজ্বৰ পুনর্বার রাষ্ট্রীয় রাষ্ট্রপতি হিসাবে নির্বাচিত হল ভ্লাদিমির পুটিন সাতাশী শতাংশ ভোটে ইতিহাস রচিলে পুতিনে সুদীর্ঘ পঁচিশ বছর শাসন নিশ্চিত করে অনাগত ছয় বছরের রাশিয়ার রাষ্ট্রপতি হল নমস্কাৰ আপনি চাই আছে লাইভ আওয়ার মই জয়ন্ত মাধব গোস্বামী পুনৰ বহিৰাজ্যত সন্ধানহীন অসমৰ যুৱক সাতদিন ধৰি সন্ধান নাই মৰিয়নিৰ এজন যুৱকৰ তামিলনাডুলৈ ৰেলেৰে গৈ থকা অৱস্থাত সন্ধানহীন হয় যুৱকজন পশ্চিমবংগৰ পুৰুলীয়াৰ পৰা সাত দিনেই যুৱকজনৰ সন্ধান নাই সন্ধানহীন মৰিয়নিৰ মিষ্টিগাঁৱৰ নিবাসী ছাভনা ভূমিজ ওৰফে বিকি কৰ্ম সংস্থাপনৰ বাবে তামিলনাডুলৈ ৰাওনা হৈছিল ছাভনা ভূমিজ যোৱা মৰিয়নিৰ মৰিয়নিৰ পৰা যোৱা ছাভনা ভূমিজ ওৰফে বিকি নামৰ যুৱকজনৰ এতিয়াও কোনো ধৰণৰ সন্ধান লাভ কৰিবলৈ সক্ষম হোৱা নাই আজি সাত দিন ধরে নিখোঁজ হয়ে আছে এইজন যুবক কি পরিস্থিতি যুবকজন সন্ধানহীন হল তাকে যথেষ্ট উৎকণ্ঠিত হয়েছে বর্তমান মরিয়নিরপরা আমার সাংবাদিক জ্যোতিপ্রসাদ গগৈৰ সৈতে সংযুক্ত হয়েছ জ্যোতিপ্রসাদ একটা রহস্যজনক ঘটনা সাত দিন ধৰি নিখোঁজ হয়ে আছে তামিলনাডুলে বলে রওনা হওয়া মরিয়নির এজন যুবক জয়ন্ত এটা আচলতে যিহেতু কব লাগিব যে বহিৰাজ্যলৈ এনেদৰে বাগিচা হওক বা কৰ্ম সংস্থাপনত যায় তাৰ পাছত সন্ধানী হয় বা বিভিন্ন পৰিস্থিতিত পৰিবলগীয়া হয় শেহতীয়াকৈ যি ঘটনা সংঘটিত হৈছে মৰিয়নী ন কছাৰী মাছখোৱাৰ মিষ্টি গাঁৱৰ যিগৰাকী বিকি নামৰ যিগৰাকী যুৱক চাবনা ভূমিচ নামৰ যিগৰাকী যুৱক সেই আচলতে এসপ্তাহৰ পূৰ্বে তেওঁ তামিলনাডুৰ অভিমুখে ৰাওনা হৈছিল সমনীয়াৰ সৈতে কেইবাগৰাকী আচলতে যুৱক গৈছিল বিকি নামৰ যুৱকজনে আচলতে পানী খাবৰ কাৰণে এটা ৰেল ষ্টেচনত নামিছিল ৱেষ্ট বেংগলৰ পুৰুলীয়া নামৰ এটা ৰেল ষ্টেচনত নমা বুলি পৰিয়ালৰ লোকে আমাক জানিবলৈ দিছে আৰু সেই ৰেল ষ্টেচনত নমাৰ পাছতে সন্ধানহীন হৈ পৰা বুলি ইতিমধ্যে উল্লেখ কৰিছে যিহেতু আহ ৰেলখন গুচি গৈছিল ৰেল ষ্টেশ্যনটো এৰি আৰু যুৱকজনে ৰেলখনত উঠাৰ পৰা আচলতে বঞ্চিত হৈছিল যাৰ কাৰণে আচলতে ৰেল ষ্টেচনত ৰেল ষ্টেচনতে আবদ্ধ হৈ পৰিছিল বিকি নামৰ যুৱকজন তাৰ পাছৰ পৰা কোনো ধৰণৰ যোগাযোগ হোৱা নাই প্ৰথম অৱস্থাত আচলতে ফোন যোগে যোগাযোগ কৰিছিল পৰিয়ালৰ লগত কিন্তু যেতিয়া অৱগত কৰিছিল যে ৰেল ষ্টেচনত তেওঁ থাকি গৈছে ইয়াৰ পাছৰ পৰা আচলতে এদিনৰ পাছৰ পৰাই যুৱকজনৰ কোনো সংযোগ হোৱা নাই আৰু ইতিমধ্যে পৰিয়ালৰ লোকে আৰক্ষী ৰেল আৰক্ষী আৰু ন কছাৰী দেৱাৰ আৰক্ষীক অৱগত কৰিছে যা প্ৰদান কৰিছে কিন্তু ইয়াৰ পাছতো আৰক্ষী যি ধৰণৰ সহায় হব লাগিছিল বা ইয়ালে লগৰ যিহেতু লগৰ কেইবাজনো যুৱক আছিল চেন্নাইলৈ ৰাওনা হৈছিল কেইবাগৰাকী আচলতে লগৰ লগৰীয়া লগত আচলতে তাত কৰ্মৰত হৈ থকা পূৰ্বৰ যুৱকৰ লগত সংযোগ হৈ পিছত আচলতে চেন্নাইলৈ ৰাওনা হৈছিল এই বিকি নামৰ যুৱকজন ধন্যবাদ জ্যোতিপ্ৰসাদ গগৈ আৰক্ষীক যোগাযোগ কৰা হৈছে যদিও আৰক্ষীৰ পৰা কোনো ধৰণৰ সঁহাৰি লাভ কৰা নাই ভুক্তভোগীৰ পৰিয়ালটোৱে কোনো দুষ্ট চক্ৰৰ কবলত পৰিল নেকি এইজন যুৱক তাকে লৈ বৰ্তমান যথেষ্ট উৎকণ্ঠিত হৈ উঠিছে পৰিয়ালটো ৰাজ্যত এতিয়া লোকসভা নিৰ্বাচনৰ গৰম বতাহ সমষ্টিয়ে সমষ্টিয়ে দলীয় নেতা কৰ্মীয়ে ভিৰ কৰিছে মঙলদৈত নিৰ্বাচনী প্ৰচাৰত ব্যস্ত হৈছে বিজেপিৰ প্ৰাৰ্থী দিলীপ শইকীয়াই দৰং জিলা অগপৰ কাৰ্যালয়ত জিলা অগপৰ নেতৃত্বৰে আলোচনাত মিলিত হয় দিলীপ শইকীয়াই দুৰ্গা দাস বড়োক শুভেচ্ছা জনাই বিজেপিৰ প্ৰাৰ্থী দিলীপ শইকীয়াই কয় বি পি এফে এতিয়া পানীত নামিছেহে আমি পাঁচ বছৰ ধৰি পানীত নামিয়ে আছোঁ মানুহে কাম চাই ভোট দিব নাম চাই ভোট নিদিয়ে দুৰ্গা দাস বড়ো এটা নচলা পইচা এম পি হোৱাটো দিবা স্বপ্ন দুহেজাৰ ছাব্বিছ চনত অসমৰ যিকোনো এটা সমষ্টিত বি পি এফৰ পৰা নিৰ্বাচন খেলি দেখাই দিয়ক তেওঁ যদি জিকে মই এটা আঙুলি কাটি দিম এনেদৰে এজন নেতাই আনজন নেতাক প্ৰত্যাহ্বান জনাই গৈছে এতিয়া নিৰ্বাচনৰ গৰম বঁটা এনেদৰে বলা পৰিলক্ষিত হৈছে প্ৰতিটো সমষ্টিতে প্ৰাৰ্থীসকলে জঁপিয়াই পৰিছে প্ৰতিটো সমষ্টিতে প্ৰাৰ্থীসকলে এনেদৰে নিৰ্বাচনী ৰণত জঁপিয়াই পৰা পৰিলক্ষিত হৈছে আৰু এনেদৰে নিৰ্বাচনী প্ৰচাৰ অভিযানৰ মাজতে অগপৰ কাৰ্যালয়ত উপস্থিত হ'ল দৰং ওদালগুৰি সমষ্টিৰ প্ৰাৰ্থী দিলীপ শইকীয়া আৰু চেলেঞ্জ দিলে বি পি এফ প্ৰাৰ্থী দুৰ্গা দাস বড়োক জয় কৰোৱাৰ কাৰণে সকলো প্ৰকাৰৰ চেষ্টা তেওঁলোকে কৰিছিল আৰু ফলত প্ৰথমবাৰৰ বাবে ইমান ভোটত বিজেপি এ জে পি কেণ্ডিডেট কেতিয়াও জিকা নাছিল ইমানবাৰ জিকিলে ধীৰেণ বিশ্বৰ ডাঙৰীয়াৰ পৰা আৰম্ভ কৰি আমাৰ মানে ৰমেন্দ্ৰালৈকে আৰু নিৰ্বাচনত এনেকৈ অগপৰ কাৰ্যালয়ত কাৰ্যকৰ্তাসকলৰ সৈতে এনেদৰে আলোচনাত মিলিত হ'ল সাংসদগৰাকী প্ৰাৰ্থীগৰাকী আৰু লগতে বি পি এফৰ নেতা দুৰ্গা দাস বড়োক চেলেঞ্জ দি ক'লে যদি দুহেজাৰ ছাব্বিছ চনত এটা বিধানসভা সমষ্টিত জয়ী হ'ব পাৰে তেতিয়াহ'লে এটা আঙুলি কাটি পেলাম বুলি ক'লে দিলীপ শইকীয়াই আগবঢ়াম মঙলদৈৰ পৰা আমাৰ সাংবাদিক নৱজ্যোতি মহন্তৰ এক বিশেষ ৰিপৰ্ট মঙলৈ দৰং জিলা অগপৰ কাৰ্যালয় উপস্থিত হৈছে বিজেপিৰ প্ৰাৰ্থী দিলীপ শইকীয়া আৰু অগপৰ যি নেতৃত্বৰ সৈতে কথা পাতিছে লগত আছে প্ৰাক্তন মন্ত্ৰী জয় শৰ্মাৰ লগতে কেইবাগৰাকীও জ্যেষ্ঠ নেতা অগপৰ আছে আমি কথাবলৈ চেষ্টা কৰিম এ জি বি কাৰ্যালয়ত আজি গুৰুত্বপূৰ্ণ নিৰ্বাচনীৰ প্ৰস্তুতি সভা হয় আমাৰ যিহেতু আটাইতকৈ বিশ্বাসযোগ্য মিত্ৰ দল অসম গণ পৰিষদ দীৰ্ঘদিনীয়া আমাৰ মিত্ৰতা গতিকে প্ৰতিবছৰে প্ৰতিবাৰতে আজি যোৱা চাৰিটা কাৰ্যকালত অগপই সম্পূৰ্ণৰূপে ভাৰতীয় জনতা পাৰ্টী বা এন ডি এ সমৰ্থন কৰি ইয়াৰ পৰা এন ডি এৰ প্ৰাৰ্থীগৰাকীক বিজেপিৰ প্ৰাৰ্থীগৰাকীক জিকাই লৈ যোৱাত এটা উল্লেখনীয় অৱদান আগবঢ়াই আহিছে আৰু এইবাৰো তেখেতসকলে আজি এই সভাত সিদ্ধান্ত লৈছে নাই এইটো আপত্তি নাই এইটো তেখেতক জয়ী হোৱাৰ শুভেচ্ছাই আমি দিব লাগিব নিৰ্বাচনতটো জয়ী হ'ম বুলিয়েতো ইলেকশ্যনত অৱতীৰ্ণ হয় কোনে নহয় হাৰিম বুলি কয় আৰু কোনেনো মানে এনেকুৱা ধৰণৰ মানে কি বুলি কয় প্ৰতিক্ৰিয়া নিদিয়ে পঞ্চাছ হাজাৰ এক লাখ চবেই দিয়ে ময়ো কৈ আছোঁ কিন্তু মই সংখ্যা নকওঁ মই এটা কথাই এতিয়া ৰাইজে এটাই সিদ্ধান্ত লৈছে যে এইবাৰ অগপ বিজেপি ইউ পি পি এলৰ এন ডি এৰ প্ৰাৰ্থীগৰাকীৰ বিৰুদ্ধে যিসকলে খেলিব তেওঁলোকে যাতে তেওঁলোকৰ যিটো কি বুলি কয় আমানতৰ ধন বাজেয়াপ্ত হয় সেইটোৰ কাৰণে সকলোৱে চেষ্টা কৰিব সকলোৱে এইটো চেষ্টা কৰি আছে আমানত ধন যাতে তেওঁলোকৰ বাজেয়াপ্ত হয় সেইটো কাৰণে আমাৰ মিত্ৰ দলে চেষ্টা কৰি আছে আমাৰ অসম গণ পৰিষদ দলৰ সেৱাত আমি সংকল্প লৈছোঁ যে আমাৰ মিত্ৰজোঁটৰ প্ৰাৰ্থীৰ বাহিৰে বাকী সকলো প্ৰাৰ্থীৰে যিমান দলে নিদিয়ক কিয় তেওঁলোকৰ যাতে আমানতৰ ধন বাজায়াপ্ত হয় এইটো লক্ষ্য ৰাখি আমি অহা নিলে ইলেকশ্যনটো খেলিম বুলি সংকল্প লৈছোঁ আজি সমান এতিয়া ভোট একেটাই পাঁচটা ভোট কোনোবাই দুটা পাব কোনোবা তিনিটা পাব বুজি পাইছো ভোট সমানেই আৰু ভোট কমিব তেওঁলোকৰ আৰু ভাগ হ'ব গতিকে আমি চাই লওঁ এতিয়া সময় এতিয়া সময় আছে সন্মুখত সন্মুখত মানে ডাঙৰ পানী কোনটো সৰু পানী কোনটো চুইচালৈ গম পোৱা যাব হয় নে নহয় নহয় পানীত নামিলে গম পাব কিমান দ আছে পানী গতিকে পানীত তেওঁলোকে আজিৰ পৰা নামিছেহে আমিতো পাঁচ বছৰে পানীত নামি আছোঁ ক'ত খাল আছে ক'ত গাঁত আছে ক'ত কি আছে চব গম পাওঁ আমি গতিকে তেওঁলোকৰ বুথ কমিটি তেওঁলোকে ক'ত কি আছে এতিয়া হিচাপ ওলাব লাগিব আমাৰ বুথ কমিটিয়ে পাঁচ বছৰে সক্ৰিয়তাৰে কাম কৰি আছে হয় নে নহয় অৰুণোদয় আঁচনিৰ পৰা আৰম্ভ কৰি গৰীব কল্যাণৰ কাৰণে যিমান আঁচনি লৈছে এইবিলাক কাম চলি আছে নহয় এতিয়া মানুহে কাম চাইহে ভোট দিব নাম চাই ভোট নিদিয়েটো কোনো দুৰ্গা দাস বড়ো নচলা পইচা এটা তেওঁ কিবাকৈ এম এল এ হৈ গ'ল নচলা পইচা এটা তেওঁ এতিয়া তেওঁ নেক্সট টাইম এম পিটো বাৰু বহুত মানে দিবা স্বপ্ন এম পি হোৱাটো এ এইবাৰ জিকক জিকিও এম এল এ জিক ছাব্বিছ চনত দুৰ্গা দাস বৰুৱা অসমৰ যিকোনো এটা সমষ্টিত তেওঁ বি পি এফৰ পৰা খেলি দেখাই দিয়ক তেওঁ যদি জিকে মই এটা আঙুলি কাটি দিম ঠিক আছে বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়া আৰু ইতিমধ্যে উল্লেখ কৰিছোঁ যে প্ৰতিটো প্ৰান্তই এতিয়া নিৰ্বাচনী প্ৰচাৰ আৰু মংগলত দেখিবলৈ পোৱা গৈছে এফালে যদি বি পি এফে প্ৰচাৰ চলাইছে আনফালে এতিয়া যিগৰাকী বিজেপিৰ প্ৰাৰ্থী দিলীপ শইকীয়াই এতিয়া প্ৰচাৰ অভিযান কৰা দেখিবলৈ পোৱা গৈছে আৰু অগপৰ যি জিলা কাৰ্যালয় আহি উপস্থিত হৈ অগপৰ নেতৃত্বৰ সৈতে কথা পাতিছে আৰু ইফালে ক্ৰমাৎ গৰম হৈছে শোণিতপুৰ সংসদীয় সমষ্টি নিৰ্বাচনী বতাহ শোণিতপুৰত কাৰ মাজত হ'ব নিৰ্বাচনী যুঁজখন বিজেপিৰ নেতা মন্ত্ৰীয়ে কোৱাৰ দৰে শোণিতপুৰত বিজেপিৰ প্ৰাৰ্থী ৰঞ্জিত দত্তৰ বাবে ফেক্টৰ নহয় নেকি কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জু শোণিতপুৰত আপে সমস্যাত পেলাইছে নেকি কংগ্ৰেছক নিউজ এইটিন অসম নৰ্থ ইষ্টৰে হোৱা আছুতীয়া সাক্ষাৎকাৰত প্ৰেমলাল গঞ্জুৱে কয় মই দৰিদ্ৰ মোৰ টকা নাই কিন্তু মোৰ মনটো দুৰ্বল নহয় ৰাইজক সেৱা কৰিবলৈ টকা নালাগে মই চাহ শ্ৰমিকৰ ঘৰৰ সন্তান কংগ্ৰেছ বিজেপিৰ মাজতে হ'বপুৰত যুঁজ আগবঢ়াম আমাৰ সাংবাদিক হৰেণ ভূমিজৰ ৰিপৰ্ট মোৰ লগত আছে এই মুহূৰ্তত শোণিতপুৰ সংসদীয় সমষ্টিৰ কংগ্ৰেছৰ প্ৰক্ষেপিত প্ৰাৰ্থী প্ৰেমৰাল গজু আমি পোনে পোনে তেওঁৰ সৈতে কিছু কথা পাতিম যিহেতু ইয়াত ৰঞ্জিত দত্তকো আচলতে আজি উষ্ম আদৰণি জনোৱা হৈছে কি ক'ব আজি ৰঞ্জিত দত্তই আপোনাক শুভেচ্ছা জনাইছে একে ঠাইৰে আপুনি একেটা সমষ্টিৰে দুয়োজন ব্যক্তি হয় প্ৰথমতে মই নিউজ এইটিন অসমক ধন্যবাদ জ্ঞাপন কৰিছোঁ মই তেখেতক মোৰ মানে দাদা মোৰ তেখেতকে মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ

তেওঁলোকে যুঁজ নহয় কেৱল নিশ্চয় আপোনালোকে দেখিব অনাগত দিনত নিৰ্বাচনটো আহি আছে ঊনৈছ তাৰিখ আহি আছে ঊনৈছ এপ্ৰিল নিৰ্বাচন হ'ব গতিকে এই যুঁজখন কাৰ লগত হ'ব আপোনালোকে দেখা পাব যুঁজখন হ'ব বিজেপি আৰু কংগ্ৰেছৰ মাজত আৰু এই যুঁজখন হ'ব অসমৰ মানে সুৰক্ষাৰ কাৰণে সুৰক্ষাৰ কাৰণে অসমৰ আজি যি যি পৰিৱৰ্তন বিচাৰি ৰাইজে অসমৰ ৰাইজ অসমৰ দুখীয়া শ্ৰেণী শ্ৰমিক বন্ধু আজি অৱস্থা নোহোৱা হৈছে মূল্যবৃদ্ধি উঙা কৰিছে জি এছ টি আজি মানে অসমখনক চিহ্ন বিচ্ছিন্ন কৰিছে ৰাইজক আপোনাৰ চাব কণ্টেষ্ট কিন্তু কিমান কণ্টেষ্ট হ'ব চাব আপোনালোকে তেওঁলোকে নিশ্চয় ভয় খাইছে ভয় খাইছে কাৰণে তেওঁলোকে ক'ত ক'ত গৈ আছে ভোটৰ কাৰণে যিখিনি মানুহে ভোট নালাগে বুলি কৈছিলে তেওঁলোকৰ ঘৰে ঘৰে গৈ আছে ভোট বিচাৰিবলৈ এইটোৱে প্ৰমাণ তেওঁলোকৰ আকৌ যিহেতু শুনক আপৰ লগত এনে কথা আপৰ লগত আমাৰ ইণ্ডিয়া এলায়েঞ্চ হৈছে মই ভাবিছোঁ সময়মতে আপৰ যিটো প্ৰাৰ্থীয়ে টিকেটটো বিচাৰিছে আছে হয়তো সময় ঠিক হৈ যাব পাৰে শেষত এটা প্ৰশ্ন ৰাইজক কেনেধৰণে আহ্বান জনাব আজি মই আহ্বান জনাব বিচাৰিছোঁ আপোনালোকৰ যোগেদি আমাৰ শোণিতপুৰ লোকসভা পৰা এঘাৰ নম্বৰৰ পৰা ষোল্ল লাখ পঁচিছ হাজাৰ তিনিশ সত্তৰ সন্মান যি ভোটাৰ আছে এই ভোটাৰসকলে এবাৰ সুযোগ দিয়ক মোক ৰাইজৰ হৈ কাম কৰিবৰ কাৰণে সেই মই আহ্বান জনাইছোঁ যাতে মই পাৰ্লিয়ামেণ্টত গৈ পেলাই এই সমস্যাবিলাক মই উখাপন কৰিব পাৰোঁ কথাবিলাক দাঙি ধৰিব পাৰোঁ আৱাজ উঠাব পাৰোঁ এই সুবিধা দিব বুলি মই আশা কৰিছোঁ নিশ্চয়কৈ এয়া আছিল কংগ্ৰেছৰ শোণিতপুৰৰ প্ৰক্ষেপিত প্ৰাৰ্থী প্ৰেমলাল গুঞ্জু আৰু ইতিমধ্যে তেওঁ সমষ্টিয়ে সমষ্টিয়ে গৈ নিৰ্বাচনী প্ৰচাৰ কাৰ্যত অৱতীৰ্ণ হোৱা দেখা গৈছে আৰু ইফালে আজি শিৱসাগৰৰ থাওৰা সমষ্টিত নিৰ্বাচনী প্ৰচাৰ চলাব কংগ্ৰেছৰ হেভি ৱেইট প্ৰাৰ্থী গৌৰৱ গগৈয়ে থাওৰা দৌলত বন্তি প্ৰজ্বলন কৰি আৰম্ভ কৰিব দিনটোৰ কাৰ্যসূচী থাওৰা সমষ্টিৰ পঞ্চায়তে পঞ্চায়তে চলাব প্ৰচাৰ অভিযান বৰগুৰি ৰূপহী বাম দলপা ককিলামুখ ৰজাবাৰী লাইবিল নিতাই পুখুৰী পঞ্চায়তত চলাব প্ৰচাৰ সন্ধিয়া পাঁচ বজাত শিৱসাগৰৰ ৰাজীৱ ভৱনত ইফতাৰ পাৰ্টিত অংশগ্ৰহণ কৰিব গৌৰৱ গগৈয়ে ঐতিহাসিক শিৱদৌলত বন্তি প্ৰজ্বলনৰ পিছতে সমদল উলিয়াব শিৱসাগৰ চহৰত কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে যোৰহাটৰ প্ৰাৰ্থী গৌৰৱ গগৈ নিৰ্বাচনী প্ৰচাৰ প্ৰাৰ্থিত্ব চূড়ান্ত হোৱাৰ পাছতে এনেদৰে ৰাইজৰ কাষ চাপিছে যোৰহাটত আমি দেখুৱাইছিলোঁ সমদলত অংশগ্ৰহণ কৰিছিল ৰেলী উলিয়াইছিল বৃহৎ ৰেলীত অংশগ্ৰহণ গৌৰৱ গগৈ সমান্তৰালকৈ মৰিয়নিত গৈছে বিভিন্ন প্ৰান্তত গৈ প্ৰচাৰ অভিযান চলাইছে আৰু আজি থাওৰা সমষ্টিত প্ৰচাৰ চলাব গৌৰৱ গগৈ শিৱদলতো সেৱা ল'ব কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে কেনেদৰে প্ৰস্তুতি চলাইছে এই প্ৰচাৰ অভিযানৰ সেই আমি বুজ ল'ম শিৱসাগৰৰ পৰা আমাৰ সাংবাদিক প্ৰদীপ গগৈৰ সৈতে এইখিনি মুহূৰ্তত সংযুক্ত হৈছোঁ পোনপটীয়া সম্প্ৰচাৰত প্ৰদীপ আজি কংগ্ৰেছৰ হেভি ৱেইট প্ৰাৰ্থী গৌৰৱ গগৈয়ে প্ৰচাৰ চলাব কেইবাটাও কাৰ্যসূচী আছে আমি সবিশেষ এই মুহূৰ্তত আপোনাৰ পৰা জানিব বিচাৰিম কেনেদৰে বলিছে বতাহ নিৰ্বাচনৰ হয় জয়ন্ত কালি চৰাইদেউ জিলাত নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ পিছত আজি শিৱসাগৰ জিলাত নিৰ্বাচনী প্ৰচাৰ চলাব কংগ্ৰেছৰ হেভি ৱেট প্ৰাৰ্থী গৌৰৱ গগৈয়ে আৰু আজি বিশেষকৈ শিৱসাগৰ জিলাৰ থাওৰা বিধানসভা সমষ্টি যিটো বৰ্তমান ডিমো সমষ্টি কৰা হৈছে এই থাওৰা সমষ্টিত আজি নিৰ্বাচনী প্ৰচাৰ চলাব আৰু মই পোনপ্ৰথমে দেখুৱাইছোঁ এইটো হৈছে ঐতিহাসিক এটা থাও থাওৰা দ'ল এই থাওৰা দলত আজি ইয়াত সেৱালৈ ইয়াত সেৱালৈ আজি কাৰ্যসূচীৰ শুভাৰম্ভ কৰিব তেওঁ ভগৱানৰ আশীষ ল'ব তাৰপিছতে ইয়াৰ ইয়াৰ পৰাই আৰম্ভ কৰিব আজিৰ দিনটো কাৰ্যসূচী বৰ্তমান ইয়াত মই স্থানীয় ইয়াত ৰাইজ আছে দলীয় কৰ্মীসকল আছে তেওঁলোকক দেখুৱাইছোঁ এইসকল আৰু আৰু হয়তো পাঁচ দহ মিনিটৰ পিছতে এই স্থানত উপস্থিত হ'বহি গৌৰৱ গগৈ আৰু মই জনাব বিচাৰিছোঁ শিৱসাগৰ জিলাত তিনি লাখ আশী হাজাৰ নগৰাকী শেহতীয়া ভোটাৰ তালিকা অনুসৰি ভোটাৰ আছে আৰু এই ভোটাৰসকলক কি ধৰণে প্ৰভাৱিত কৰিব সেয়া সময়ে লক্ষণীয় হ'ব কিন্তু মই আজিৰ কাৰ্যসূচীৰ কথা জনাব বিচাৰিছোঁ আজি গৌৰৱ গগৈ বৰ্তমান এই থাৱা দলত উপস্থিত হৈ ইয়াতে সেৱা লৈ তাৰপিছতে যাব তাৰপিছতে বহুকেইখন পঞ্চায়ত ঘূৰিব তেওঁ গাঁৱে গাঁৱে প্ৰচাৰ চলাব বৰগুৰি ৰূপহিবাম দলপা ককিলামাৰী ৰজাবাৰী এইটো প্ৰচাৰ চলাব তাৰপিছতে লাই বিলত চলাব নিতাই পুখুৰী ইয়াৰ উপৰিও সন্ধিয়া শিৱসাগৰ ৰাজীৱ ভৱনত উপস্থিত হৈ ইটাৰ ইটাৰ পাৰ্টিত অংশগ্ৰহণ কৰিব শিৱদৌলত তেওঁ শৰাই আগবঢ়াব আৰু তাৰপিছত সমদল উলিয়াব শিৱসাগৰ চহৰত মই শিৱসাগৰ জিলা কংগ্ৰেছৰ সভাপতি মনজিৰ গগৈ আছে তেওঁৰ পৰা জানিব বিচাৰিম কি ধৰণৰ প্ৰস্তুতি চলিছে আজিৰ দিনটোৰ বাবে আপোনালোকে দেখিছে যে যোৰহাট লোক লোকসভা সমষ্টিত কংগ্ৰেছৰ মনোনীত প্ৰাৰ্থী বিৰোধী ঐক্য মঞ্চ সমৰ্থ সমৰ্থনত গৌৰৱ গগৈ ডাঙৰীয়াক আগ মানে আগবঢ়াই শিৱসাগৰ জিলাক মানে আগবঢ়াই নিবৰ কাৰণে আজি প্ৰথম পদাৰ্প পদাৰ্পন কৰিবহি ইয়াত আৰাদৌল মন্দিৰত আৰু ইয়াৰ পৰাই আমি গোটেই কংগ্ৰেছৰ মানে কি শুভাকাংক্ষীসকলে তেখেতক আগবাঢ়ি লৈ যাওঁ আৰু গৌৰৱ গগৈ আমাৰ ইয়াৰ প্ৰাৰ্থী হোৱাৰ লগে লগে এটা অভূতপূৰ্ব আমি সমৰ্থন লাভ কৰিবলৈ পাইছোঁ তেনেকুৱা এজন বলিষ্ঠ নেত নেতাই যিটো যোৱাবাৰ সংসদত যিটো ভূমিকা পালন কৰিলে আজি উজনি অসমৰ ৰাইজে তেখেতৰ নেতৃত্বত আৰু বিশেষকৈ যোৰহাট লোকসভা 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 সমষ্টিত

এই অসম গৌৰৱৰ জৰিয়তেই আমি অসমে নহয় এওঁ ভাৰতবৰ্ষৰ দায়িত্ব লোৱাৰ সামৰ্থ সামৰ্থ্য আছে গতিকে গৌৰৱ নিকা সৎ আৰু জ্ঞানী আর নিচিনা এতালে ভারতবর্ষ স্বাধীন হওয়া প্রায় পঁয়স্তর বছর হলহি এলাকা পার্লামেন্টারি এৱাৰ্ড যদি পালে গৌরবে পালে তার আগত আমার বহু সংসদ আছিল কিন্তু গৌরবে সেখানে জয় করার ক্ষমতা পালে আর আমি তার গৌরান্বিত আমি মুকলি মনে ঊলাইছো আমি জয় আশায় ওলাই আছো আমি কার ভয় করি নহয় পয়সা লোভত নহয় আমি মানুষজনের ব্যক্তিত্বক শ্রদ্ধা করি আজি আমি ওলাই আইছ আমি জয় আমার জয় অনিবার্য মোষণা করেছো গৌরব জিকিবই হয় এই ধ ওলাই আহিছে দলীয় কৰ্মীৰ উপৰিও সৰ্বসাধাৰণ জ্যেষ্ঠ নাগৰিকসকল গৌৰৱ গগৈৰ সন্মুখত যদি চোৱা হয় দুই গগৈৰ মাজত এই তুমুল যুঁজ ইতিমধ্যেই প্ৰচাৰ অভিযানৰ জৰিয়তে আৰম্ভ হৈছে যোৰহাট কংগ্ৰেছত খহনীয়া অব্যাহত আছে সদ্য কংগ্ৰেছ ত্যাগী ৰাণা গোস্বামীয়ে চমক দেখুৱাইছে শক্তি দেখুৱাইছে দলে বলে কংগ্ৰেছৰ পৰা বিজেপিত যোগদান কৰোৱাইছে ঠিক তেনেদৰে শিৱসাগৰৰ যদি আমগুৰি কথা কোৱা হয় অংকিতা দত্ত কংগ্ৰেছৰ হয় জয়ন্ত নিশ্চয় ক'ব লাগিব যে গৌৰৱ গগৈৰ সন্মুখতো প্ৰত্যাহ্বান আছে আৰু আজিও শিৱসাগৰ জিলাত চৰাইদেউ জিলাত মন্ত্ৰী পীযুষ হাজৰিকা আৰু তপন গগৈ একেলগে প্ৰচাৰ চলাব শিৱসাগৰ চহৰতো চলাব বিশেষকৈ সাধাৰণ ৰাইজৰ পৰা ৰাইজে কি দিয়ে কি নিদিয়ে বেলেগ কথা কিন্তু গৌৰৱ গগৈলৈ ভিতৰৰ পৰাই কিছু প্ৰত্যাহ্বান নথকা নহয় দলৰ পৰাই কাৰণ এই থাওৰা সমষ্টিত কংগ্ৰেছৰ কংগ্ৰেছৰ আছিলে হয় সেই সন্দৰ্ভতো জানিবলৈ বিচাৰিম মই এগৰাকী যুৱ নেতা আছে কংগ্ৰেছৰ তেওঁৰ পৰাও জানিব বিচাৰিম ৰাইজ বহু ৰাইজ ওলাই আহিছে গৌৰৱ গগৈৰ লগত সেয়া আমি জানো কিন্তু দলৰ পৰাও কিছু প্ৰত্যাহ্বান নথকা নহয় বিগত সময়ছোৱাত কংগ্ৰেছৰ পৰাই গ'ল সুকান্ত বৰগোহাঁই শেহতীয়াকৈ গ'ল সুৰজ দিহিঙীয়া যিগৰাকীয়ে এটা সময়ত কংগ্ৰেছৰ প্ৰাৰ্থিত্ব লাভ কৰিছিলে এ পি চি চি সাধাৰণ সম্পাদক এইখন ঠাইৰ পৰা ঠাইতো তেওঁ যথেষ্ট আগত প্ৰচাৰ চলাইছিলে কি ধৰণে আচলতে মোকাবিলা কৰিব এনে পৰিস্থিতিত আজি সমগ্ৰ শিৱসাগৰবাসী বিশেষকৈ শিৱসাগৰী উৎফুল্লিত হৈছে কিয়নো আমাৰ যিজন কংগ্ৰেছ দলৰ প্ৰাৰ্থী গৌৰৱ গগৈ ডাঙৰীয়া তেতিয়া আজি তেখেতে আজি প্ৰথমবাৰৰ বাবে শিৱসাগৰত পদৰ্পণ কৰিব তেখেতে টিকট লাভ কৰাৰ পিছত আৰু দ্বিতীয় কথাটো হ'ল যিটো আপুনি সুধিছে যে আমাৰ যিকেইজন নেতা বিজেপি দললৈ গ'ল তেওঁলোক বিজেপি দললৈ গ'লেও কিন্তু আমাৰ যিবিলাক কৰ্মী আছে আমাৰ কৰ্মীবিলাক কোনো তেওঁলোকে এতিয়ালৈকে বেলেগ দললৈ স্থিতি গ্ৰহণ কৰা নাই আৰু তেওঁলোকে কেনেদৰে নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হয় তাৰ বাবে এতিয়া সকলোৰে দৃষ্টি নিবদ্ধ হৈ আছে এক আকৰ্ষণীয় যুঁজ হব যোৰহাট সমষ্টিত দুই গগৈৰ মাজত গৌৰৱ গগৈ ভাৰ্চেছ তপন কুমাৰ গগৈ ধন্যবাদ প্ৰদীপ আমি পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হম আপোনাৰ সৈতে নিৰ্বাচনৰ দিন ঘোষণাৰ পাছতেই তৃণমূল কংগ্ৰেছৰ ৰাজ্যিক সভাপতি ৰিপুণ বৰাই ৰাজ্য চৰকাৰৰ বিৰুদ্ধে আনিছে নিৰ্বাচনী বিধি ভংগৰ অভিযোগ মুখ্য নিৰ্বাচন আয়ুক্তলৈ পত্ৰযোগে অভিযোগ দাখিল কৰিছে ৰিপুণ বৰাই পত্ৰযোগে দিয়া ৰিপুণ বৰাৰ অভিযোগ অনুসৰি ৰাজ্যৰ ভিন্ন প্ৰান্তত আছে চৰকাৰী বিজ্ঞাপনৰ হৰ্ডিং ৰিপুণ বৰাৰ অভি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ফটো সম্বলিত হৰ্ডিঙে ভংগ কৰিছে নিৰ্বাচনী আচৰণ বিধি একেখন পত্ৰযোগে ৰাজ্য চৰকাৰক এনে হৰ্ডিং আঁতৰাবলৈ নিৰ্দেশ দিবলৈ অনুৰোধ জনাইছে মুখ্য নিৰ্বাচন আয়ুক্তক তৃণমূল কংগ্ৰেছৰ লেটাৰ পেডত দিয়া একেখন পত্ৰকে ৰিপুণ বৰাই দিছে ৰাজ্যৰ মুখ্য নিৰ্বাচন বিষয়াকো বন্ধ কৰা কিশোৰীক যৌন নিৰ্যাতন চলাই ৰঙাঘৰত সোমাল আৰক্ষী ডি এছ পি কিৰণ নাথক এইবাৰ গ্ৰেপ্তাৰ কৰিলে গোলাঘাট আৰক্ষীয়ে ডেৰগাঁও আৰক্ষী প্ৰশিক্ষণ মহাবিদ্যালয়ত কৰ্মৰত আছিল ডি এছ পিজন পক্স আইনৰ অধীনত গ্ৰেপ্তাৰ কৰা হয় ডি এছ পি কিৰণ নাথক বন্ধ কৰা কিশোৰীগৰাকীক জানুৱাৰী মাহৰ পৰাই যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ ভুক্তভোগী কিশোৰীগৰাকীৰ পিতৃক পাঁচশ টকা দি মেনেজ কৰাৰ চেষ্টা চলাইছিল ডি এছ পিজনে মুখ বন্ধ কৰাৰ চেষ্টা চলাইছিল এজাহাৰ নিদিবলৈ পিতৃক যাচিছিল পাঁচশ টকাৰ টোপ স্বাস্থ্য পৰীক্ষাৰ অন্তত পাষান আৰক্ষী বিষয়াজনক জেৰা অব্যাহত ৰাখিছে গোলাঘাট আৰক্ষীয়ে ইয়াৰ পূৰ্বে বন্ধ কৰা মহিলাৰ গাত গৰম পানী ঢালি আজিও কাৰাবন্দী হৈ আছে নিলম্বিত ডি এছ পি শুভলক্ষ্মী দত্ত এই ঘটনাক লৈ এক যোগে প্ৰতিক্ৰিয়া প্ৰকাশ কৰে ডি জি পিয়ে তথ্য প্ৰমাণৰ ভিত্তিত ডি এছ পিজনক গ্ৰেপ্তাৰ কৰাৰ তথ্য যৌন নির্যাতনের বিৰুদ্ধে শূন্য সহনশীল নীতি বুলিও এক যোগে সকিয় দিলে আৰক্ষী সঞ্চালক প্রধান জিপি সিং আসে আৰু যিখিনি আমি প্ৰাণায়ামী যিখিনি পাইছোঁ তাতে ফক্স সেক্টৰ আন্ধাৰ

পঞ্চায় পঞ্চা হয় তামুলপুৰৰ ভূটান সীমান্তত ভয়ংকৰ বনজুই ভূটান পাহাৰৰ পৰা অসমৰ দিশে বিয়পিছে বনজুই জুই লেলিহান শিখাই আৱৰিছে পাহাৰৰ বৃহত্তৰ অঞ্চল সীমান্তৰ গেৰেজ লাইনৰ সমীপৰ শুকানজুলি পাহাৰত এই অগ্নিকাণ্ডৰ ঘটনা দুৰ্গম হোৱাৰ বাবে এই ঘটনাস্থলীত উপস্থিত হ'ব পৰা নাই অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ী তামুলপুৰ আৰু ভূটানৰ পৰা যোৱা অগ্নি নিৰ্বাপক বাহিনীয়ে জুই নিৰ্বাপনৰ চেষ্টা চলায় অগ্নিকাণ্ডৰ ঘটনাক লৈ এন কে দৰঙাৰ গেৰেজ লাইনত নিশা তীব্ৰ আতংকই বিৰাজ কৰে এতিয়া জুইটো ওপৰৰ পৰা আহিছে হা অহাটো আমি গম পাইছোঁ কি আমিতো কামত যাওঁ যাৱতো আৰু আমি গোধলা খাওঁ গুদলা খাওঁতে আমি মানে কামৰ পৰা আহি কিনে জুইটো দেখা পালো এতিয়া ফাইভ গুৰুটি আছে ৰাস্তা নাই আমাৰ লগত আমি কি কৰিব পাৰিম আৰু আমি যিমান গাঁৱৰ মানুহ আছে তলত মানুহ আছে আৰু মানে মোটামুটি বিছ ঘৰ মান আছে ৰাস্তা নাই আমাৰ মানুহগিলা বৈ খাইছে বৈ খোৱাৰ পাছত ঘৰৰ ওচৰত যাই পালাক জুইটো জুইটো যোৱাৰ পাছত আৰু আমি কি কৰিম আৰু নিজৰ গাঁৱৰ মানুহ উঠি কিনে পানী চানী মাৰি কিনে নিবালো আৰু ইয়াতে পাহাৰত

Rukne wali hai. Watch PM Modi share his thoughts on India's emergence as a global power at this year's Rising Bharat Summit. Dream Sports presents News 18 Rising Bharat Summit in partnership with Hindustan Times, 19th and 20th March. Strong Mane, Steel. けばこれ。